আজি ডক্টৰ ভূপেন হাজৰিকাৰ জন্মদিন এই জন্মদিনটোত ৰাজ্যজুৰি পালন কৰিছে বিভিন্ন কাৰ্যসূচী আৰু এই জন্মদিনটোত মই এতিয়া বিশেষ কাৰ্যসূচীৰ মই ছবি দেখুৱাব বিচৰা নাই নেদেখুৱাব বিচাৰিলেও দেখুৱাবলৈ বাধ্য কিয়নো এইজন ডক্টৰ ভূপেন হাজৰিকাৰ স্মৃতিত কংগ্ৰেছ চৰকাৰৰ দিনতে নিৰ্মাণ কৰা সেই ৰংগমঞ্চসমূহ কেনে অৱস্থাত আছে এইজন ভূপেন হাজৰিকাৰ জন্মদিনটো সেই ৰংগমঞ্চসমূহত পাতিব পাৰিব লাগিছিল কিন্তু সেই ৰংগমঞ্চসমূহৰ যি বিধ্বস্ত ৰূপ মই আপোনালোকক দেখুৱাম আজিৰ দিনটোত আপোনালোকৰ চব কপালত উঠিব এই মুহূৰ্তত ভিডিঅ' ডাৰ্ণালিষ্টে দেখুৱাব এইটোৱেই হ'ল মই উপচাৰ্য সোণাৰী সমষ্টি বৰহাটৰ এটা সুধাকান্ত ভূপেন হাজৰিকাৰ নামত নিৰ্মাণ কৰা মুকলি মঞ্চ মহাত্মা গান্ধী গ্ৰাম্য নিয়োগ নিশ্চিত আঁচনিৰ অধীনত নিৰ্মাণ কৰা এই মঞ্চটো এতিয়া তথৈৱ অৱস্থা এই মঞ্চত এতিয়া একাংশ দুষ্ট লোকৰ চলে মদৰাড্ডা আৰু একাংশ লোকৰ চলে টিঘিলগিলনী এইজন মহান ব্যক্তিৰ যিজন ব্যক্তিৰ কথা নক'লে অসমীয়া জাতি পৰিচয় দিব নোৱাৰে আৰু সেইজন মহান ব্যক্তিৰ স্মৃতিত নিৰ্মাণ কৰা এই ভূপেন হাজৰিকা ৰংগমঞ্চৰ অৱস্থা চাওক বিদ জানিছে যে গোটেই পৰিৱেশটো দেখুৱাই গৈছে এনেধৰণে তথৈৱ অৱস্থাত আছে এইজন ব্যক্তিৰ নামত নিৰ্মাণ কৰা ৰংগমঞ্চ কংগ্ৰেছ চৰকাৰৰ দিনত নিৰ্মাণ হ'ল আৰু বিজেপি চৰকাৰৰ দিনতো ইয়াৰ মেৰামতিৰ কোনো ব্যৱস্থা কৰা নাই এইটোৱেই হ'ল ৰংগমঞ্চ এই মুহূৰ্তত আমি দেখুৱাইছোঁ এনেধৰণৰ দৃশ্যই এতিয়া মই ভাবোঁ অধিকাংশ এনেধৰণৰ ৰংগমচৰ দৃশ্যই প্ৰায় একেই অৱস্থাত আছে এই মুহূৰ্তত মোৰ লগত অসম জাতীয় যুৱ ছাত্ৰ পৰিষদ চৰাইদেউ জিলা সমিতিৰ সম্পাদক আছে মই তেওঁৰ পৰা জানিব বিচাৰিম এই মুহূৰ্তত তেওঁ প্ৰত্যক্ষ কৰিছে আমি প্ৰাক নিজেও প্ৰত্যক্ষ কৰিছোঁ এনে আচলতে এজন মহান ব্যক্তিৰ জন্মদিনটোত আমি এনে বাতৰি আমি দেখুৱাবলৈ অসমীয়া হিচাপে আমি নিশ্চয় আমিও টান পাওঁ কিন্তু বাধ্য হৈ পৰিছোঁ যে তেওঁৰ স্মৃতি নিৰ্মাণ কৰা এই ৰংগমঞ্চত আমি জন্ম দিৱসটো পালন কৰিব পাৰিব লাগিছিল কিন্তু এই মঞ্চটো এতিয়া যিটো তথৈব অৱস্থা আপুনি কি ক'ব হয় অতি দুৰ্ভাগ্যজনক কথা কাৰণ বিগত বৰ্ষত দুহেজাৰ পোন্ধৰ চনতে কংগ্ৰেছ চৰকাৰৰ অধীনত আচলতে এই বৰহাট চাহ বাগিচাৰ প্ৰাথমিক বিদ্যালয় খেত পথাৰ পথাৰত মুকলি মঞ্চৰ ৰংগমঞ্চ নিৰ্মাণ কৰিছিল কিন্তু আজিৰ তাৰিখত এই মঞ্চখন আপুনি দেখিছে সম্পূৰ্ণ পৰিদৰ্শন কৰিছে এটা পৰিত্যক্ত অৱস্থাত আছে আচলতে এনেকৈ পৰিত্যক্ত অৱস্থাত থকাটো অতি দুৰ্ভাগ্যজনক কথা এইটো কাৰণেই যে আমি শ্ৰদ্ধাৰ শিল্পীগৰাকীক আমি অৱহেলিত অপমান কৰি কৰা বুজায় গতিকে আমি ৰাজ্য চৰকাৰৰ যিটো ব্যাগম বিভাগ এই বিভাগটোক আচলতে আমি যিসমূহ আচলতে মুকলি মঞ্চ আছে ৰংগম মঞ্চ আছে এই ৰংগমঞ্চবিলাক তেওঁলোকে পৰিষ্কাৰ পৰিচ্ছন্নতা ৰাখিব লাগে কাৰণ এজন শ্ৰদ্ধাৰ ব্যক্তি গতিকে সকলো অসমবাসীয়ে তেওঁৰ জন্মদিনটোতেই হওক বা মৃত্যুৰ দিনটোতেই হওক তেওঁক সোঁৱৰিছে আজিৰ জন্মদিন আমি তেওঁক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ আৰু আচলতে এজন ব্যক্তিৰ লগত বা এজন শ্ৰদ্ধাৰ শিল্পীগৰাকীৰ লগত আচলতে ৰাজনীতিকৰণ কৰা হৈছে নেকি এনেকুৱা এটা প্ৰশ্ন উদয় হৈছে কাৰণ দুহেজাৰ পোন্ধৰ চনত যেতিয়া কংগ্ৰেছ চৰকাৰে নিৰ্ম নিৰ্মাণ কৰিছিল নিৰ্মাণ কৰাৰ কাৰণে আচলতে আজি বিজেপি চৰকাৰে সাতটা বছৰ পাৰ কৰিলে কিন্তু আজিৰ তাৰিখতো কোনো ধৰণৰ ইয়াৰ ব্যৱস্থা গ্ৰহণ নকৰিলে আজি পৰিত্যক্ত অৱস্থাত আছে গতিকে বিজেপি চৰকাৰে কংগ্ৰেছ চৰকাৰে নিৰ্মাণ কৰাৰ কাৰণে বিজেপি চৰকাৰে আচলতে কোনো ধৰণৰ গুৰুত্ব নাই দিয়া নিদিয়া পৰিলক্ষিত হৈছে গতিকে যাতে এজন ব্যক্তিক এজন শ্ৰদ্ধাৰ শিল্পীগৰাকী যাতে ৰাজনীতি নকৰকৰণ নকৰে সম্পূৰ্ণভাৱে এই যিটো ৰংগমঞ্চ মুকলি মঞ্চ এখন সুন্দৰভাৱে যাতে তেওঁলোকে অনাগত ভৱিষ্যত দিনত যাতে নিৰ্মাণ কৰি দিয়ে আমি তাৰ বাবে আমি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদে পুনৰবাৰ আমি আহ্বান জনালোঁ নিশ্চয় এনেধৰণে আচলতে সকলোৱে ক'ব কিয়নো আচলতে ডক্টৰ ভূপেন হাজৰিকাৰ নামত কেতিয়াও আচলতে ৰাজনীতি কৰিব নাপায় কংগ্ৰেছ চৰকাৰে নিৰ্মাণ কৰক যিখন চৰকাৰে নিৰ্মাণ নকৰক কিন্তু বৰ্তমানৰ যিখন বিজেপি চৰকাৰ মই ভাবোঁ তপন কুমাৰ গগৈ সাংসদ আছে বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ আছে তেওঁলোকে আহি ইয়াত আচলতে স্বচকৈ প্ৰত্যক্ষ কৰক জন্মৰ দিনটোত আমি এইটো কাৰণে দেখুৱাইছোঁ আচলতে এনেধৰণৰ বিধস্তময় অৱস্থা দেখিলে সকলোৱে আচলতে অসমীয়া জাতিয়ে লজ্জাবোধ কৰিবলগীয়া বিষয় কিন্তু তাৰপিছতো আমি দেখুৱাবলৈ বাধ্য হৈ গৈছোঁ মোৰ লগত আন এজন যুৱ ছাত্ৰ পৰিষদৰ বিষয়ববা আছে কি ক'বা আচলতে এইযোৰ দৃশ্য দেখি সকলোৱে আচলতে মোক ক'ব যে আচলতে এয়া শিল্পীজনক পৰা যেন চৰম অপমান হয় আমি আচলতে অত্যন্ত ই এটা দুখৰ বিষয় বিশ্ব বৰেণ্য শিল্পী ডক্টৰ ভূপেন হাজৰিকাক আমি পোনপ্ৰথমে সোঁৱাইছোঁ শ্ৰদ্ধাৰে সোঁৱাইছোঁ আৰু তেখেতৰ আচলতে জন্মদিনটোত সমগ্ৰ অসমৰ লগতে বিশ্বৰ বিভিন্ন প্ৰান্তত উদযাপন কৰোঁ আমি আৰু তেখেতৰ এই যি মুকলি মঞ্চ তেখেতৰ সোঁৱৰণি মুকলি মঞ্চটো এনেকুৱা এটা পৰিত্ত অৱস্থাত আছে আৰু ই অত্যন্ত এটা দুৰ্ভাগ্যজনক বিষয় আৰু আমি আপোনালোকৰ মাধ্যমত প্ৰাক নিউজত ইতিমধ্যে কেইবাবাৰো বাতৰি সম্প্ৰচাৰ হৈছে কিন্তু কোনো ধৰণৰ আচলতে গুৰুত্ব প্ৰদান কৰা অসম চৰকাৰক আমাৰ পৰিলক্ষিত হোৱা নাই গতিকে এই বাতৰিটোৰ যোগেদি আমি সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰী বিমল বৰা ডাঙৰীয়া লগতে স্থানীয় বিধায়ক ধৰ্মেশ্বৰ কুঁৱাৰ আৰু স্থানীয় সাংসদ তপন কুমাৰ গগৈলৈ আমি এটা আহ্বান জনাম যে এই ৰংগমঞ্চটো আচলতে সুন্দৰভাৱে সজাই পৰাই তেখেতক যাতে অৱহেলিত নকৰি এক সুন্দৰভাৱে সজাই তেখেতৰ যি আচলতে স্মৃতি সেই স্মৃতি বিজড়িত হৈ থাকিবৰ কাৰণে বিজড়িত কৰি ৰাখিবৰ কাৰণে আমি ইয়াৰ পৰা দাবী জনাইছোঁ অঁ নিশ্চয় এনেধৰণে আচলতে পৰি ৰোৱা আমি জন্মৰ দিনটোত আমি এইটো কাৰণেই দেখুৱাইছোঁ আচলতে এনেধৰণৰ চৰামধন্য যিজন ব্যক্তি আচলতে শিল্পীৰ যদি এনেধৰণৰ সু স্মৃতিত নিৰ্মাণ কৰা যদি মঞ্চসমূহ যদি বিধ্বস্তময় অৱস্থা থাকে তেতিয়াহ'লে আমি আচলতে কে অসমবাসী আচলতে সঁচা অৰ্থত আমি তেওঁক আমি আচলতে সন্মান কৰিছোঁনে ই এক ডাঙৰ প্ৰশ্ন আৰু আমি এইটো কাৰণেই দেখুৱাইছোঁ সংগঠনৰ নেতৃত্বও কৈছে যে সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ আছে সাংসদ তপন কুমাৰ গগৈ আছে লগতে যি আচলতে বিমল বৰা আছে মন্ত্ৰী এই গোটেই ব্যক্তিয়ে এই যিটো ৰংগমঞ্চ মই কেৱল সোণাৰী সমষ্টিৰ মঞ্চ ৰংগমঞ্চটোৱে কোৱা নাই বহু জিলাতে আচলতে এনেধৰণে বিধস্তৰূপত ৰংগমঞ্চ পৰি আছে অৱহেলিত হৈ আছে আৰু এই জন্মদিনটোত আপোনালোকক এই প্ৰতিচ্ছবি দেখুৱালোঁ আৰু আপোনালোকে যাতে আহি এই ৰংগমঞ্চটো আহি এই ৰংগমঞ্চটো যাতে উজ্জীৱিত কৰি তোলে কেৱল ৰাজনীতি নকৰি আপোনালোকে যাতে এই ৰংগমঞ্চটো নিৰ্মাণৰ ক্ষেত্ৰত গুৰুত্ব দিয়ে ইয়াকে আহ্বান জনোৱাৰ বাবে আচলতে এই ভূপ ভূপেন হাজৰিকাৰ জন্মদিনটোত আমি দেখুৱাৰ চেষ্টা চলালোঁ তেওঁৰ নামৰ স্মৃতিত থকা ৰংগমঞ্চ মঞ্চসমূহৰ কেনে অৱস্থাত আছে হয়